ओम नमो भगवते वासुदेवाय नमस्कार मैं आचार्य बी काश्यप प्रयाग एस्ट्रोलजी सल्यूशन और रिसार्च सेंटर पर आपलोक स्वागतम जानाइছো बंधुসকল আজি আমি বৈধব্য যুগৰ ওপৰত আলোচনা কৰিম বিধৱা যুগ হয় কি তাৰ ওপৰত আলোচনা কৰিম কিন্তু তাৰ আগতে যি সকল দৰ্শক মোৰ চেনেলত নতুনকৈ জড়িত হৈছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত এটা বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকে নটিফিকেশন পাই যায় আহক তেনেহলে বৈধব্য যুগৰ বিষয়ে আমি আলোচনা কৰো চাব যে জন্ম ৰাশি মানে লগ্ন ঠিক আছে জন্ম লগ্নত লগ্ন মানে কি যে জাতকৰ জন্মৰ লগে লগে পূৰ্ব দিশত যিটো ৰাশি উদিত হ'ব এটোৱে হ'ব লগ্ন আৰু সেই লগ্নৰ পৰা যদি মংগল দেৱতা সপ্তমত যদি অৱস্থান কৰে তেনেহলে তেনে জাতক বা জাতিকাৰ অকাল বৈধব্য যুগৰ সম্ভাৱনা থাকে কিন্তু জাতকৰ ৰাশি চক্ৰত যদি কেন্দ্ৰত বৃহস্পতি বা শুক্ৰ গ্ৰহ যদি থাকে তেনেহলে তেনে দুখ ভংগও হৈ যায় সাধাৰণতে আমি কুষ্টি এখন দেখা পালে মংগল সপ্তমত থাকিলে আমি কৈ দিও যে জাতকৰ প্ৰতিহীনা যুগ আছে জাতিকাৰ তো অলপ বিয়া এখন নোহোৱা হয় ভাল বা অমুক জাতিকাৰ কুষ্টিত প্ৰতিহীনা যুগ আছে আপোনাৰ ল'ৰাটোৰ লগত যদি বিয়া দিয়ে আপোনাৰ ল'ৰাৰ অকাল মৃত্যু হোৱাৰ সম্ভাৱনা থাকে কিন্তু তেনেও নহয় এই ভ্ৰান্ত ধাৰণাবিলাক আমি উলাব লাগিব সেইটো কাৰণে আজি এই বৈধব্য যুগৰ ওপৰত আমি ভিডিঅ' লৈ আহিছো এটা ঠিক যে সপ্তমত যদি মংগল থাকে বৈধব্য যুগৰ সম্ভাৱনা থাকে কিন্তু জাতকৰ এই লগ্ন কুষ্টিখনত যদি বৃহস্পতি দেৱতা বা শুক্ৰ দেৱতা যদি কেন্দ্ৰত থাকে কেন্দ্ৰ মানে কি 1 4 7 10 ভাৱত যদি থাকে তেনেহলে এই দুখ ভংগ হোৱাও দেখা পোৱা যায় লগ্ন বা চন্দ্ৰ ৰাশিৰ অষ্টমত যদি মংগল থাকে অকল মংগলেই নহয় যিবিলাক গ্ৰহৰ সেপাৰেটিভ টেন্ডেন্সি থাকে পাপী হয় তেনে গ্ৰহৰ কথা কৈছো যে লগ্ন বা চন্দ্ৰৰ পৰা যদি অষ্টমত মংগল থাকে ৰবি থাকে শনি থাকে আৰু লগ্নৰ সপ্তমত যদি মংগল থাকে ঠিক আছে তেনেহলে অকাল বৈধব্যৰ সম্ভাৱনা থাকে বস্তুটো এনেকৈ বুজি ল'ব পাৰে যে যিবোৰ জাতিকাৰ কুষ্টিত লগ্নৰ পৰা হওক বা চন্দ্ৰ কুষ্টিৰ পৰাই হওক অষ্টমত যদি মংগল বা শনি বা ৰবি যদি থাকে বা অকল শনি ৰবি যদি চতুৰ্থ মানে অষ্টম স্থানত যদি থাকে আৰু মংগল দেৱতা যদি সপ্তম স্থানত যদি থাকে তেনে জাতক বা জাতিকাৰ বৈধব্য যুগৰ সম্ভাৱনা থাকে আৰু কিন্তু মংগল যদি নিজৰ ৰাশিতে থাকে বা মংগল যদি উচ্চ হৈ থাকে মংগল যদি মেঘ ৰাশিত থাকে অষ্টম স্থানত বা মংগল যদি অষ্টম স্থানত যদি বৃশ্চিক ৰাশিত থাকে বা মকৰ ৰাশিত থাকে বা সপ্তম স্থানতো যদি মংগল নিজৰ ৰাশিতে থাকে বা তুংগী হৈ থাকে তেনেহলে বৈধব্য যুগৰ খণ্ডন হয় আৰু মনত ৰাখিব যে যদি মংগলৰ ওপৰত বহুত বেছি শুভ গ্ৰহ কি বৃহস্পতি শুক্ৰ পাপী গ্ৰহৰ লগত জুতি নাপান্ধা বুধ দেৱতা আৰু পূৰ্ণিমাৰ চন্দ্ৰ অমাৱস্যা নহয় পূৰ্ণিমাৰ চন্দ্ৰ যদি মংগলৰ ওপৰত যদি দৃষ্টি থাকে তেনেহলে তেনে জাতক বা জাতিকাৰ বিধৱা হোৱা সম্ভাৱনা একদমেই নাথাকে আৰু জাতিকাৰ জন্ম লগ্নত যদি দুটা বা তিনিটা পাপী গ্ৰহ যদি থাকে তেনেহলেও জাতকাৰ জীৱনত প্ৰতিহীনা হোৱাৰ আশংকা বহুত বেছি বাঢ়ি যায় লগ্নত যদি ৰাহু দেৱতা থাকে তথাপিও বৈধব্য যুগৰ সম্ভাৱনা থাকে সেইকাৰণে এই বৈধব্য যুগ যেতিয়া কোৱা হয় কুষ্টি এখন চাই ফটককে আপোনালোকৰ দায়িত্ব আছে যে ফটক কৰি আমি মানি ল'ব নালাগে কাৰণ কিয় কুষ্টিখনত যেনেকৈ এই যুগটো থাকে সেই যুগৰ ভংগও কুষ্টিখনতে হৈ থাকে সেইটো কাৰণে আপোনালোকে যেতিয়া কুষ্টি এখন বিচাৰ কৰিব বিবাহৰ ক্ষেত্ৰত তেনেহলে আটাইবোৰ দিক ভাবি চিন্তি চাব কাৰণ তাত এজনী ছোৱালীৰ জীৱনৰ কথা থাকে ভৱিষ্যতৰ কথা থাকে অকল সপ্তমত মংগল বা অষ্টমত মংগল থাকিলে বুলিয়ে যে জাতিকা বিধৱা হ'ব তেনেকুৱাও নহয় সেইকাৰণে আটাইবোৰ গ্ৰহৰ পজিশন আদি চালিজাৰি চাই লৈহে তেনেকুৱা এটা ডিসিশন পোৱা ভাল হ'ব জাতক বা জাতিক আৰু তাৰ ওপৰতো গ্ৰহৰ বলি নে নিৰ্বলি চাই ল'ব সেই আটাইবোৰ দিক চোৱাৰ পিছতহে এটা কনক্লুজন আহে সেইকাৰণে ফটক কৰি যদি আমি বিধৱা হ'ব বুলি যদি কৈ দিওঁ তেনেহলে
বিয়া হোৱা হ'বলগীয়া জাতিকাৰ বিয়াৰ ক্ষেত্ৰত বহুত বেছি প্ৰব্লেম থাকে অকল এটা প্ৰব্লেমৰ কাৰণে কি যে লগ্নৰ সপ্তমত বা অষ্টমত মংগল আছে লগ্নৰ সপ্তমত বা অষ্টমত মংগল থাকিলে মাংগলিক দুখ বুলি কয় সেই মাংগলিক দুখৰ ওপৰত মই এটা ভিডিঅ' বনাই থৈ দিছোঁ যিবিলাক ভ্ৰান্ত ধাৰণা আছে সেইবোৰ আঁতৰোৱাৰ কাৰণে আপোনালোকে যদি কিবা অসুবিধা হয় সেই যুগ মাংগলিক যুগটো যদি চায় তেনেহ'লে বহুত বেছি অন্ধবিশ্বাসৰ পৰা আঁতৰি আহিব পাৰিব মোৰ ভিডিঅ' যদি চাই ভাল লাগে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব